নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুছ ক্লিক। ষষ্ঠ শ্ৰেণীৰ ছাত্ৰতে কল অনলাইন ছেভেন চিৰ আজি তোমালোকৰ অনুৰোধ মৰ্মে এফৰ এই যে চি আছে, এফৰ চি আৰু জিটো তোমালোকক দিবলৈ ওলাইছোঁ। তোমালোকে আজি বহুত দিনৰ পৰা কৈ আছিলা এই দুটা দিব লাগে, তো আজি এই দুটা তোমালোকক দিবলৈ ওলাইছোঁ। বাকী এই চেপ্টাৰৰ ভিডিঅ' আগতে দিয়া আছে, যদি কোনোবা চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যন তাৰ লিংকটো পাবা, তাত গৈ তোমালোকে বাকী অংকখিনি চাব পাৰিবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো ইয়াত চি নাম্বাৰটোতে আছে যে এক কিলোগ্ৰাম মিঠাইৰ দাম 225 সমষ্ট, দুই ভাগেৰে 1 টকা হ'লে 7 সমষ্ট, 4 ভাগে 3 কিলোগ্ৰাম মিঠাইৰ দাম কিমান। যদি 1 কিলোগ্ৰামৰ দাম এইখিনি হয় তেতিয়াহ'লে 1 কিলোগ্ৰামতকৈ যদি আমি বেছি উলিয়াব লগা হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব, এইটোৰে আমি এইটো পূৰণ দিব লাগিব। আৰু যদি কম উলিয়াব লগা হ'লে হয় তেতিয়াহ'লে আমি কি কৰি লয়, হৰণ কৰি লয়। তো আমি এতিয়া যিহেতু বেছি উলিয়াব লাগিব, গতিকে এইটোৰে আমি এইটো পূৰণ দিম। তো ইয়াত কি লিখিছোঁ, 1 কিলোগ্ৰাম মিঠাইৰ দাম 225 সমষ্ট, দুই ভাগেৰে 1 ভাগ কি 251 টকা। এইটো আমি সমষ্টিত অপকৃত ভগ্নাংশলৈ লৈ গৈছোঁ। গতিকে আমাৰ কি দিছে, 7 সমষ্ট 4 ভাগে 3, 7 সমষ্ট 4 ভাগে 3, বা আমি কি লিখিব পাৰোঁ, 7 4 গুণ 28, 28 3 31 কিলোগ্ৰাম মিঠাইৰ দাম কিমান হ'ব। এইটোৰ লগত 251 ইনটু কি হ'ব, এইটো আমাৰ পূৰণ দিব লাগিব 4 ভাগে 31। এতিয়া তলত দেখি পূৰণ আৰু ওপৰত দেখি পূৰণ কৰি দিয়া, 7 দুগুণ 8 হ'ব তলত, আৰু ওপৰত কিমান হ'ব, এইটো 251 আৰু 31, 1 1 গুণ 1, 1 5 গুণ 5, 1 2 গুণ 2, 3 গুণ 3, 5 3 15 5, 3 2 গুণ 6 1 7, তো কিমান হ'ল এইটো, 1 5 3 8, 5 2 7 আৰু 7। এইটো 225 সমষ্ট, 2 ভাগেৰে 1 হ'লি, আৰু এইটো কি হ'ব, আমি এইটো পূৰণ কৰিলে, এইটো ভুল হৈছে দেই লেখোঁতে, এইটো 451 হ'ব দেই, এইটো 451, গতিকে 451কে আমি পূৰণ কৰিব লাগিব। তেতিয়া কি হ'ব, এতিয়া 4 হ'ল 1 1 গুণ 1, 1 5 গুণ 5, 1 4 গুণ 4, হয়নে, 3 1 গুণ 3, 5 3 15 5, 7 1 1, 7 3 12 1, এইটো 13। 1 5 3 8, 5 4 এইটো 9 হ'ব, তাৰপিছত কি আছে, 3 আছে আৰু 1 আছে, তাৰমানে কি হ'ল, 1 3 9 8 1। তো ইয়াক যদি এতিয়া হৰণ কৰা তেতিয়াহ'লে কি হ'ব, ইয়াত আমি হৰণফলটো এনেকৈ দেখুৱাই দিম, 1 3 9 8 1, তাক 8ৰে হৰণ কৰি দিয়া, 8ৰে 1 বাৰ গ'ল 8, নামিল কি 5, 59, 8 8 গুণ 56, 56, 9ৰ পৰা 6 গ'লে 3, নামিল 8। তাৰপিছত কি হ'ব এতিয়া, 38, 38ৰ কেইবাটো, 8 4 গুণ 32, 32, 8ৰ পৰা 2 গ'লে কি থাকে, 6, নামিল 1, 61, 61 এইবাৰ আমি কেইবাৰ দিম, 8 7 গুণ 56, 8 8 গুণ 64, গতিকে 8 7 গুণ 56, 56, 56 হ'লে কি হ'ব, ইয়াত 11 6 গ'লে 5 থাকে। আৰু আমি যিহেতু ইয়াত সংখ্যা নাই, গতিকে আমি আৰু হৰণ নিদিওঁ, আমি কি কৰিম, এতিয়া এইটো লিখিম যে 1747, হয় না, 1747 সমষ্ট কি হ'ব, 8 ভাগে 5, ইমান টকা হ'ব 7 সমষ্ট 4 ভাগে 3 কিলোগ্ৰাম মিঠাইৰ দাম, এনেকৈ উলিয়াব পাৰিবা। তো জি নাম্বাৰটো আছে, এডাল দীঘল ৰছীৰ পৰা 8 ভাগে 3 মিটাৰ দীঘলকৈ একাতি 10টা টুকুৰা পোৱা গ'ল। ৰছীডাল প্ৰথমতে কিমান দীঘল আছিল, ৰছীডাল আমাক কিমান দীঘল দিয়া নাই, সেইটো আমাক উলিয়াব দিছে, কিন্তু ৰছীডালৰ পৰা আমাৰ 8 ভাগে 3 মিটাৰ কয়, তাৰমানে 8 ভাগে 3 মিটাৰ দীঘলকৈ আমাৰ 10টা টুকুৰা পাইছে, গতিকে 8 ভাগে 3 পূৰণ 10 কৰিলে যিমান দীঘল হ'ব সেইডালে হ'ব ৰছীডালৰ মুঠ দীঘল, হয়নে নহয়, গতিকে আমি তেনেকৈ উলিয়াম এইটো। তো ইয়াত কি লিখিম, এটা টুকুৰাৰ দিক কিমান আমাৰ, 8 ভাগৰ 3 মিটাৰ, এতেকে কিমানটা, 10টা, 10টা টুকুৰাৰ দিক কিমান হ'ব, 8 ভাগৰ 3 পূৰণ 10 সমান কিমান হ'ব, 10টো ওপৰত গ'লে এনেকুৱা, ধৰা 3 ইনটু 10, 10টো ওপৰত গুচি গ'ব, ইফালে তলত আছে 8, এক যদি অলপ কাটাকাটি কৰা কেনেকুৱা হ'ব, 2 দি 1 5 বাৰ যাব, 2 দি 1 4 বাৰ যাব, গতিকে কি হ'ল, তলত 4 থাকিল, ওপৰত 5 আৰু 3 পূৰণ
15 থাকিল এটা ইয়াক যদি সমষ্টিত ভাঙে কি হবো 7 3 গুণ 12 3 সমষ্ট 4 ভাগে 3 হয় না তে রশি টুকুরা কিমান আছিল আমার 3 সমষ্ট 4 ভাগে 3 মিটার দীঘল আছিলে বুঝি পাইছানে তো এই দুটা তোমালোক আজি দিলো বাকি এই সপ্তাহৰ ভিডিও গতে দিয়া আছে যদি কোনোবা চাওঁ তেতিয়া ভিডিও ডেসক্রিপশন তাৰ লিংকটো পাবা তাত গৈ তোমালোকে চাব পাৰিবা তো ভিডিওটো চাই ভাল লাগিলে ভিডিওটো লাইক কৰিবা চেনেলটো সাবস্ক্রাইব কৰিবা আজি লৈ আহিলো বাই বাই